যাব গুরু তুমি নহলে ও ভকতির নিজরা কোনেনো বুয়াব গুরু তুমি নহলে ও নামরে মহিমা কোনেনো বুয়াব গুরু তুমি নহলে ও ভকতির নিজরা কোনেনো বুয়াব গুরু তুমি নহলে আজি নামে ঘৰত নাবাজে দবাকা হৰিৰ নাম লবলৈ ভকতৰু এলা গুৰু গোসাঁই নমনা হ'ল ভকতি নোহোৱা হ'ল ও মনাই পাপ পুণ্য একত্ৰ হ'ল ও নামরে মহিমা কোনেনো বুজাব গুরু তুমি নহলে ও ভকতির নিজরা কোনেনো বুয়াব গুরু তুমি নহলে ও গুরু তুমি নহলে ও গুরু তুমি নহলে সুধি গণৰে ও চৰণৰে হৈ আমি কৰুণ উপমহাভাৰতৰ বদ ও কৰিব হে কাশী ৰাজ্যৰ ৰজা আছিল হৈ অতি গুণী জ্ঞানী বলন্ধাৰা নামে কন্যা হৈ আছিল এক অতি ৰূপ বতী কন্যা অতাই গুণৰ সাগৰ বিয়া হব খোজে তাই হো ভীম ৰল
আৰু ভীমৰ কথা ভাবি ভাবি ও তাই মতলীয়া হইলা ও একদিনা শুনা পাছে হো যেন কথা একদিনা শুনা পাছে হো যেন কথা দিনা রাজকুমারী ফুলনির বাগানে নাচি বাগি ফুৰে তাই মনৰ উলা হতে একদিনা রাজকুমারী ফুলনির বাগানে ও নাচি বাগি ফুরে তাই মনৰ উলাহতে মনে মনে ভীমক ভাল পাহাই আছে এই কথা ভীমে কিন্তু গমকে না আৰু এদিনাখন এদিনাখন ভীম হেনে ফুৰিবলৈ যায় এদিনাখন ভীম হেনে ফুৰিবলৈ যায় গৈ গৈ ভীম হেনে ৰাজ্য পায় গৈ ভীম হেনে ৰাজ্য পায় এই ফুলনিৰ বাগানত ভীমে প্ৰৱেশ কৰিলা সুন্দৰী কন্যাক দেখিবাক পাইলা সুন্দৰী কন্যাক দেখিবাক পাইলা হেৰা সুন্দৰী কোন তুমি কি নাম তোমাৰ দিয়া পৰিচয় তেতিয়া কন্যাজনীয়ে ভীমহেনক চাই কৈছিল কাশী ৰাজ্যৰ ৰজাৰ মই জীয়াৰী আনন্দতে ফুৰু মই নাচি বাগি বলান্ধাৰা নাম মোৰ কলো সত্য কৰি ঘৰত মাতে মৰমতে মইনা বুলি কাশী ৰাজ্যৰ ৰজাৰ মই
আছো বহুদিনৰ পৰা আপোনাক ভাল পাই আছো বহুদিনৰ পৰা কথা শুনি ভীম হেনে কথা শুনি ভীম হেনে এই বিবাহিতা পুৰুষ মই মোৰ ভাৰিজা দ্ৰুপ কথা শুনি কন্যাজনী কয় কান্দি কান্দি কথা শুনি কন্যাজনী কয় কান্দি কান্দি নকৰা নিৰাশ আমি ধৰিছো চৰণ হয় ভাগিনীৰ মনৰ বাঞ্ছা কৰা পুৰাণ কন্যাৰ ক্ৰন্দন শুনি ভীমৰ হয় অন্তৰ গলি যায় কন্যাজনীক চাই পাছে কন্যাজনীক চাই পাছে ও তোমাৰ মুখৰ ফালে চাই হেপা নপলাই জানা মোৰ ভাল লাগে অতই মিচিক মাছা কৰি হাঁহি মাৰিলেও জানা মোৰ ভাল লাগে ফুলনিতে কোনো নাই তুমি আৰু মই লাজ লজ্জা এৰি তুমি আহা গুৱাই ও তোমাৰ মৰম পালে মই পগলা হৈ যাম জানা মোৰ ভাল লাগে ও তোমাৰ মুখৰ ফালে চাই হেপা নপলাই জানা মোৰ ভাল লাগে তই মিচিক মাছা কৰি হাঁহি মাৰিলে জানা মোৰ ভাল লাগে ফুলনিতে কোনো নাই তুমি আৰু মই লাজ লজ্জা এৰি তুমি আহা গুৱাই তোমাৰ মৰম পালে মই পগলা হৈ যাম জানা মোৰ ভাল লাগে ওই ফুলনিৰ মাজতে ও ভীম লন্ধাৰাই মনৰ মৰম যাছে দুয়োজনে মৰমৰে সাগৰত হৈ সাঁতুৰি ফুৰিছে দুয়োৰ মৰমতে তাৰ পিছত ভীমসেনে কান্দি কান্দি বলন্ধাৰাক কৈছিল কান্দি কান্দি ভীমসেনে হি বলন্ধাৰাক কয়
বিদায় দিয়া প্ৰিয়ে মই ঘৰলৈকে যাওঁ বিদায় দিয়া প্ৰিয়ে মই ঘৰলৈকে যাওঁ কান্দি কান্দি ভীম হেনে বলন ধাৰা বিদায় দিয়া প্ৰিয়ে মই ঘৰলৈকে যাওঁ বিদায় দিয়া প্ৰিয়ে মই ঘৰলৈকে যাওঁ আজিৰ পৰা কোনো দিন মোক লগ নাপাবা দেখাও নাপাবা বিদায় দিয়া প্ৰিয়ে মই ঘৰলৈকে যাওঁ বিদায় দিয়া প্ৰিয়ে মই ঘৰলৈকে যাওঁ কান্দি কান্দি ভীম হেনে বলন ধাৰা বিদায় দিয়া প্ৰিয়ে মই ঘৰলৈকে যাওঁ বিদায় দিয়া প্ৰিয়ে মই ঘৰলৈকে যাওঁ হৈ আহি বুলি ভীম হেনে অ বিদায় মা কান্দি কান্দি বলন ধাৰাই ঘৰলৈ আহিলা কান্দি কান্দি বলন ধাৰাই ঘৰলৈ আহিলা অ দিনে দিনে তাইৰ গৰ্ভ অ বাঢ়িব লাগিলা দিনে দিনে তাইৰ গৰ্ভ বাঢ়িব লাগিলা এই কথা সমাজত প্ৰচাৰ হৈলা এই কথা সমাজত প্ৰচাৰ হৈলা নাৰী গহনে মিলি ইতুই সিতুক চাই বাইহত এটা বৰ ডাঙৰ কথা হ'ল আমাৰ ৰাজকুমাৰী হৈছে গৰ্ভৱতী নাকান কটা গল ৰজা আৰু ৰাণীৰ দিনবোৰ সলনি হ'ল দিনবোৰ সলনি নাৰী গহনে মিলি ইতুই সিতুক চাই বাইহত এটা বৰ ডাঙৰ কথা ঐ আমাৰ ৰাজকুমাৰী হৈছে গৰ্ভৱতী নাকান কটা গল ৰজা আৰু ৰাণী দিনবোৰ সলনি হ'ল দিনবোৰ সলনি হ'ল অ এই কথা বলন ধাৰাৰ কাণত পৰিলা এই কথা বলন ধাৰাৰ কাণত পৰিলা ঘৰ এৰি বলন ধাৰাই মনে চলি গলা ঘৰ এৰি বলন ধাৰাই মনে চলি গলা এই ঋষি মুনিৰ আশ্ৰম এটাই থাকি বেলা গিলা কত দিনে বলন ধৰাৰ পুত্ৰই উপজিলা কত দিনে বলন ধাৰাৰ পুত্ৰই উপজিলা সপুত্ৰ দেখি বলন ধাৰাৰ আনন্দ মিলিলা পুত্ৰ দেখি বলন ধাৰা আনন্দ মিলিলা গণি পঢ়ি পুত্ৰৰ নাম সৰ্বগা ৰাখিলা গণি পঢ়ি পুত্ৰৰ নাম সৰ্বগা ৰাখিলা আৰু আজি কালি কৰি পুত্ৰই বাঢ়ি বেলা গিলা সমনীয়াৰ সংগে পুত্ৰই খেলিবলৈ গইলা
সমনীয়াৰ সংগে পুত্ৰই খেলিবলৈ গৈলা তেতিয়া সমনীয়াসকলে সৰ্বভগক চাই কৈছিল নোৱাৰা নোৱাৰা খেলিব নোৱাৰা হৈ আমাৰ লগত খেলিব নোৱাৰা যিদিনা কবি তই পিতৃৰে পৰিচয় যিদিনা কবি তই পিতৃৰে পৰিচয় সেইদিনা খেলিব পাৰিবা সেইদিনা খেলিব পাৰিবা শুনি সৰ্বগাই কান্দি বেলা গৃহে আহি মাতৃ ৰাগে গৃহে আহি মাতৃ ৰাগে কোৱা মই যাৰ সন্তান নেকি মা মই যাৰ সন্তান নেকি মা কান্দি কান্দি সৰ্বগাই মাতৃ বলন্ধাৰা কয় কোৱা মাতৃ মোহ বুজা মই বোলে যাৰ সন্তান হে মোৰ মই বোলে যাৰ সন্তান কান্দি কান্দি সৰ্বগাই মাতৃ বলন্ধাৰা কয় কোৱা মাতৃ মোহ বুজা জাৰজ বুলি মাতে হবে তথাপি না ভাবো মনে জাৰজ বুলি ভাবে হবে তথাপি না ভাবো মনে জাৰজ বুলি মাতে হবে তথাপি না ভাবো মনে জাৰজ বুলি ভাবে হবে তথাপি না ভাবো মনে তোমা কুমা বেচা বুলি কয় হে মামুৰ তোমা কুমা বেচা বুলি সমনীয়াই ধৰি মাৰে জাৰজ বুলি হবে মাতে সমনীয়াই ধৰি মাৰে জাৰজ বুলি হবে মাতে তোমাৰ জানো বেয়া লগা নাই
মই বোলে যাৰ সন্তান হে মোৰ মই বোলে যাৰ সন্তান পুত্ৰৰ কথা শুনি মাতৃ কান্দি বেলা পুত্ৰক চাহিয়া পাছে পুত্ৰক চাহিয়া পাছে ভুল নুবুজিবি তয় বাছা মোৰ আৰু না কান্দিবি তয় অভিমৰ জনম দিলো মই ও বাছা মোৰ তোক জনম দিলো মই ভুল নুবুজিবি তই ও বাছা মোৰ আৰু না কান্দিবি কলা মা তাৰ মানে মই জাৰজ নহয় মা তাৰ মানে মই জাৰজ নহয় মা তাৰ মানে মই জাৰজ নহয় মা মই যদি মা সঁচাকৈ জাৰজ নহয় মই যদি মা সঁচাকৈ জাৰজ নহয় প্ৰতিশোধ ল'ম মই মা প্ৰতিশোধ ল'ম মই মা প্ৰতিশোধ ওহি বুলি সৰ্বগাই ৰৈ নাথাকিলা এক মনে মহাদেৱক এক মনে মহাদেৱক হে প্ৰভু ভোলানাথ ও দেৱ ত্ৰিপুৰাৰী হে প্ৰভু ভোলানাথ ও দেৱ ত্ৰিপুৰাৰী কাকুতি কৰিছো প্ৰভু সতুষ্ট হোৱা তুমি হে প্ৰভু ভোলানাথ দেৱ পুখুপতি হে প্ৰভু ভোলানাথ দেৱ ত্ৰিপুৰাৰী হে প্ৰভু ভোলানাথ দেৱ ত্ৰিপুৰাৰী দেৱতী পুৰাৰী আকুতি কৰিছো প্ৰভু
পূজে দেৱগণে অমৰ্তত পূজে নৰে স্বৰ্গে পূজে দেৱগণে মৰ্তত পূজে নৰে স্বৰ্গে পূজে দেৱগণে মৰ্তত পূজে নৰে স্বৰ্গে পূজে দেৱগণে মৰ্তত পূজে নৰে পাতালত নাগে পূজে শৰণ তোমাৰ সৰ্বগাৰ স্তুতি তুষ্ট হৈলা হুল পানী সৰ্বগাক চাই পাছে সৰ্বগাক চাই পাছে তেতিয়া সৰ্বগাক চাই মহাদেৱে কৈছিল কোৱা বাছা তোমাক কি বৰ লাগে কোৱা বাছা তেতিয়া সৰ্বগাই মহাদেৱক চাই কৈছিল প্ৰভু মোক আন একো বেলেগ বৰ নালাগে প্ৰভু মোক আন একো বেলেগ বৰ নালাগে মোক এনেকুৱা এটা বৰ দিয়া প্ৰভু মই যাতে অন্যায়কাৰী পিতৃক নিধন কৰিব পাৰো তথাস্তু অবৰ দি মহাদেৱে ভাবে মনে সৰ্বগাক চাই পাছে সৰ্বগাক চাই পাছে এই তোমাৰ পিতৃ কোন বাছা হদিয়া বৰি কথা শুনি সৰ্বগাই কথা শুনি সৰ্বগাই মোৰ পিতৃ প্ৰভু মোৰ পিতৃ হল সেই পঞ্চ পাণ্ডৱৰ 2 নম্বৰ পাণ্ডৱ ভীমসেন কথা শুনি মহাদেৱে উৎসৱ খাই উঠিলা মনে মনে মহাদেৱে মনে মহাদেৱে খবৰ দিলো সৰ্বগাকে পৰিলো মই বিপদতে ভীমসেনটো মৰিব নোৱাৰে কিবা এটা বুদ্ধি কৰি সৰ্বগাক চলনা কৰি হৈ উপায় এটা ৰাখি থৈ যা বোলে বাছা শুনা হাবচন আজিৰ পৰা তুমি কাকো একো বস্তু নকৰিবা দান যদি কৰে তই জানিবি নিশ্চয় অথলে যাব তোৰ এই বৰ কহিলো মই ওহি বুলি মহাদেৱে অন্তৰ্ধান হইলা বৰ পাই সৰ্বগাৰ বৰ পাই সৰ্বগাৰ সৰ্বগাই মনে মনে ভাবে কৌৰৱ আৰু পাণ্ডৱৰ বোলে কুৰুক্ষেত্ৰ যুদ্ধ আহি আছে গতিকে মই দুৰ্যোধনৰ ওচৰলৈ যাম আৰু দুৰ্যোধনৰ হৈ যুদ্ধ কৰিম বুলি মই দুৰ্যোধনক কম
অহি বুলি সৰ্বগাই ৰৈ নাথাকিলা বলে সর্বগায় রই না থাকিলা দুৰ্যোধনৰ আগে যায় উপস্থিত হইলা দুৰ্যোধনৰ আগে যায় উপস্থিত হইলা শুনি আছো দুৰ্যোধন যুদ্ধ হব পাণ্ডৱৰ লগত ময়ো যুদ্ধ কৰিম তোমাৰ হৈ সেই মহাকুৰুক্ষেত্ৰত তেজৰ নদী বুৱাই দিম কুৰুক্ষেত্ৰত মোৰ আছে মহাদেৱৰ বৰ ভীম নিধন হব মোৰ হাতত শুনি দুৰ্যোধনৰ আনন্দ মিলিলা মিত্ৰ বুলি সৰ্বগাক মিত্ৰ বুলি সৰ্বগাক আৰু তাৰ পিছত সৰ্বগাই ঐ উলতীয়া অন্তৰ্যামী নাৰায়ণে অন্তৰ্যামী নাৰায়ণে পঞ্চ পাণ্ডৱক চাই হবুলে শ্ৰীকৃষ্ণই শুনা শুনা পাণ্ডুৰ নন্দন সৰ্বগা মহাবীৰে অসিবৰ পৰা বৰ ললে ভীম দাদা হৈ নিধন পঞ্চ পাণ্ডৱক চাই বোলে শ্ৰীকৃষ্ণই শুনা শুনা পাণ্ডুৰ নন্দন সৰ্বগা মহাবীৰে ভীমৰ পৰা বৰ ললে ভীম দাদা হৈ ভীম দাদাই লাজতে কোৱা নাই আমাকে ভাৰ্যায়ে আছে ভীম দাদাৰ তাইৰ পুত্ৰ সৰ্বগাই মাতৃ কৰায় ন্যায় প্ৰতিশোধ লব এতিয়া পঞ্চ পাণ্ডৱক চাই বোলে শ্ৰীকৃষ্ণই শুনা শুনা পাণ্ডুৰ নন্দন সৰ্বগা মহাবীৰে ভীমৰ পৰা বৰ ললে ভীম দাদা হৈ যুধিষ্ঠিৰে বোলে কৃষ্ণ অ কিবা এটা কৰা কৃষ্ণই বোলে দাদা তুমি কৃষ্ণই বোলে দাদা তুমি এই ঋষি মুনিৰ বেগ কৃষ্ণই ধাৰণ সৰ্বগাৰ গৃহে যায় উপস্থিত হইলা
হরভগার গৃহে যায় উপস্থিত হইলা ও বামুন বেশে প্রভু কৃষ্ণ যায় হরভগার গৃহ পায় হস্পিতালতে থিয় হয় কুহু নাচা বুলি কয় ওলাই আহা না ভোকৰ জালাত প্ৰাণ যায় খাব দিয়া নাই অলপ খাব দিয়া না বামুন বেশে প্রভু কৃষ্ণ শুনি হৰভগাই ওলাই আহিলা বৃদ্ধ ব্ৰাহ্মণ এজনক বৃদ্ধ ব্ৰাহ্মণ এজনক তেতিয়া বৃদ্ধ ব্ৰাহ্মণজনেই হৰভগাক চাই কৈছিল হয় বোপা আজি বহুদিন ধৰি মই একো খাব পোৱা নাই অ বোপা মোক খাবলৈ কিবা অলপ দিয়া বোপা খাবলৈ মোক কিবা অলপ দিয়া তেতিয়া হৰভগাই সেই ব্ৰাহ্মণজনক চাই কৈছিল অ দান দিব নোৱাৰো মই শিৱৰ আছে বৰ কথা শুনি ব্ৰাহ্মণেই কথা শুনি ব্ৰাহ্মণেই ঐ বোপা তুমি যদি খোৱা বস্তু মোক আকৌ দিব নোৱাৰা হ'ব দিয়া তোমাৰ আজি এই কাঠিখনতেই মোৰ জীৱন চলি যাব হ'ব দিয়া তেতিয়া হৰভগাই মনে মনে ভাবে এই বৃদ্ধ ব্ৰাহ্মণজন যদি মোৰ ইয়াতে মৰি যায় তেতিয়া হয়তো মানুহেই ভাবিব কিজানি মই মাৰি পেলালো নাই অ এহি বুলি হৰভগাই অ ভাত আনি দিলা অ ভাত খাই ব্ৰাহ্মণে হৰভগাই বোলে কোন তুমি মোক দিয়া পৰিচয় হৰভগাই বোলে কোন তুমি মোক দিয়া পৰিচয় তেতিক্ষণে ব্ৰাহ্মণ গুচি শ্ৰী কৃষ্ণ হয় আৰু তেতিয়া হৰভগাই কৃষ্ণক চাই কৈছিল হেই কৃষ্ণ তুমি মোক কিয় চলনা কৰিলা কৃষ্ণ তুমি মোক কিয় চলনা কৰিলা ভুল কৰিলি কৃষ্ণ মহা ভুল মায়া কৰি বৰ আথালে খেদালি প্ৰতিজ্ঞা কৰিছিলো মই পিতৃক বধিম বুলি
যে মোক জাৰজ বলে প্ৰতিজ্ঞা কৰিছিলো মই প্ৰতিজ্ঞা কৰিছিলো মই পিতৃক দিম বুলি প্ৰতিজ্ঞা কৰিছিলো মই পিতৃক দিম বুলি কৃষ্ণ তুমি মোক কিয় চলনা কৰিলা কৃষ্ণ তুমি মোক কিয় চলনা কৰিলা হে কৃষ্ণ হেই পঞ্চ পাণ্ডৱৰ ভীমসেনে মোৰ মাৰ লগত মোক জন্ম দিলে কাৰণে মই জাৰজ হে কৃষ্ণ পঞ্চ পাণ্ডৱক কিয় নকয় জাৰজ বুলি পঞ্চ পাণ্ডৱক কিয় নকয় জাৰজ বুলি হে কৃষ্ণ তই ধনী মানুহৰে কৃষ্ণ তই দুখীয়াৰ কৃষ্ণ নহয় হে কৃষ্ণ তই স্বাৰ্থপৰ কৃষ্ণ তই ধনী মানুহৰ ভগৱান তই দুখীয়াৰ ভগৱান নহয় কৃষ্ণ হে কৃষ্ণ মোৰ মায়ে মোক জন্ম দিলে কাৰণে মই জাৰজ মোৰ মাই বেশ্যা হে কৃষ্ণ তোক কিয় নকয় চৰিত্ৰহীনা বুলি হে কৃষ্ণ তোক কিয় নকয় চৰিত্ৰহীনা বুলি তইতো আনৰ ভাৰ্যা কাৰ লগত কিমান কেলেংকাৰী কৰিছা তাৰ হিচাপেই নাই তই নীলজ্জ কৃষ্ণ তই চৰিত্ৰহীনা কৃষ্ণ তই নীলজ্জ কৃষ্ণ কথা শুনি শ্ৰীকৃষ্ণই ক্ৰোধত জ্বলিলা তেতিক্ষণে সুদৰ্শন সুদৰ্শনে সৰ্বগাৰ মুণ্ডক বুলি সৰ্বগাই জীৱন তোমাৰ চৰণে লৈলো শৰণা তোমাৰ চৰণে লৈলো শৰণা হেনা জানি সুধি গানা এৰিয়া নকম হেনা জানি সুধি গানা এৰিয়া নকম এক মনে লোৱা হবে ঈশ্বৰৰ নাম ভক্তৰ দিন ভগৱান জানে সৰ্বজন ভক্তৰ দিন ভগৱান জানে সৰ্বজন যাৰ জীৱা লিখাই থাকে নাযায় খলন আমি অতি মূৰ্হমতি নাজানো ভকতি আমি অতি মূৰ্হমতি নাজানো ভকতি নিজ গুণে তুষ্ট হোৱা কমলা নৱতী